सो गाइज मोर अन्यतम भिडिओलै स्वागतम जानालो मामा आजि आहिले एखन हेलिकप्टारत आरो हति हाधनी दिवस आजि हिसाबे पालन करा हैछे आरो एक 30 फुट दीघल आमार टेचु बनुवा हैछे टेचुटो उद्बोधन करि मामाय आहि पुरुपथा राइजक कि आह्वान जनाले आहकसुन भिडिओटो चाउ आरो मामार सम्पूर्ण क्लिपटो इयात दि आछे আপনালোকে কোনো স্কিপ নকৰাকে চাই যাব আৰু আনকো চোৱাৰ বাবে ভিডিঅটো এটা কৈ শেয়াৰ কৰি দিব ধন্যবাদ ৰাইজসকল চাই যাওক বহুত ভিৰ হৈ আছে গাড়ী মটৰ মামা আহাৰ কাৰণে ইয়াত ৰখাই থোৱা হৈছে আহকচোন ভিডিঅটো চাওঁ মৰম কৰি কৃতজ্ঞ অসমীয়া জাতিয়ে এই দিনটো সতি সাধনী দিৱস হিচাপে পালন কৰি আহিছে যিখন চুতীয়া ৰাজ্য আৰু তাৰ প্ৰজাগণৰ স্বাভিমান ৰক্ষাৰ বাবে বীৰাংগনা সতি সাধনী আত্ম বলিদান দিছিল সেই ৰাজ্য আৰু চুতীয়া জাতি অসমৰ গৰিমামণ্ডিত ইতিহাসৰ এক সোণোৱালী অধ্যায়ৰ অংশ অসমৰ আদিম অধিবাসী চুতীয়াসকলৰ ৰাজনৈতিক ইতিহাস অতি পুৰণি মধ্যযুগৰ সতীয়া কেন্দ্ৰিক চুতীয়া ৰাজ্যখনৰ উত্থান আৰু পতনৰ মাজতে এই ইতিহাস সীমাবদ্ধ নহয় পদ্মনাথ গোহাঁই বৰুৱাৰ মতে কুণ্ডিল ৰাজ্যৰ ৰজা ভীষ্ম চুতীয়া বংশীয় ৰজা আছিল তেখেতে লিখিছিল কামৰূপত কিৰাতবংশী ৰজাই ৰাজত্ব কৰাৰ সময়তে সৌমাৰৰ অতি পূব ভাগত কুণ্ডিল বা বিদৰ্ভ ৰাজ্যত ভীষ্মক নামেৰে সুপ্ৰখ্যাত চুতীয়া বংশী ৰজাই ৰাজত্ব কৰিছিল এতিয়াৰ শদিয়া অঞ্চল আৰু তাৰ আশে পাশে বিস্তৃতভাৱে এই ৰাজ্য অৱস্থিত আছিল কুণ্ডিল্য অৰ্থাৎ কুণ্ডিল নগৰ ভীষ্মক ৰাজ্যৰ ৰাজধানী আছিল কামৰূপৰ পালবংশী ৰজা ইন্দ্ৰপালৰ তাম্ৰপত্ৰত তেওঁৰ পিতৃ পুৰন্দৰ পালে পৰশুৰামে জয় কৰি উত্তৰ পূব কোণত অৱস্থিত ৰাজ্যখনৰ ৰাজকুৱৰী দুৰ্লভাক বিয়া কৰাইছিল বুলি লিপিবদ্ধ কৰা হৈছে বিভিন্ন বুৰঞ্জীবিদ আৰু গৱেষকে এইগৰাকী ৰাজকন্যা চুতীয়াসকলৰ জীয়ৰী আছিল বুলি মত প্ৰকাশ কৰে প্ৰাচীন চুতীয়া ৰাজ্যখনৰ শেষ ৰজা আছিল কুচিৰ পিতৃ লেখৰ আনুমানিক 1185-1195 খ্ৰীষ্টাব্দত তেখেতে ৰাজপথ আৰোহণ কৰাৰ সময়ত প্ৰাচীন চুতীয়া ৰাজ্যখন 3খন স্বতন্ত্ৰতীয়া ৰাজ্যত বিভক্ত হৈছিল মূল ৰাজ্যখনৰ উপৰি অতিৰিক্ত 2খন ৰাজ্য প্ৰতিষ্ঠা হৈছিল ইয়াৰে 1খন ৰাজ্য উত্তৰ পূৰ্বত অৱস্থিত পৰ্বতমালাৰ পাদদেশত বীৰপালে প্ৰতিষ্ঠা কৰিছিল এইখন ৰাজ্যৰ পশ্চিমত বিশ্বনাথৰ পূব অঞ্চলৰ 8খন ৰাজ্য স্থাপন হৈছিল ভদ্ৰকেন আছিল পিছৰখন ৰাজ্যৰ প্ৰতিষ্ঠাপক কিংবদন্তী প্ৰত্নতাত্ত্বিক সমল আৰু আহোম বুৰঞ্জীয়ে চুতীয়াসকলৰ ৰাজ্য গঠন প্ৰক্ৰিয়াৰ উমান দিয়ে পৰাক্ৰমী চুতীয়া ৰজা ৰত্নধ্বজ পালে কেইবাটাও ভাগত বিভক্ত হৈ পৰা প্ৰাচীন চুতীয়া ৰাজ্যখনক সুসংগীত সংগঠিত কৰি পুনৰ প্ৰতিষ্ঠা কৰাৰ লগতে সুদূৰ কমতাপুৰ আৰু গৌড় ৰাজ্যলৈ দিগ্বিজয় কৰি চুতীয়াসকলৰ ৰাজ্যখনক শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰিছিল ৰত্নধ্বজ পালৰ শাসনকালত চুতীয়া ৰাজ্যৰ সীমা ব্ৰহ্মপুত্ৰ দক্ষিণ পাৰে দিখৌ নদী আৰু উত্তৰ পাৰে দিগৰ নদীৰ পূব ভাগৰ উজনি অসম খণ্ডলৈ বিস্তৃত হৈ আছিল বুৰঞ্জী প্ৰসিদ্ধ চুতীয়াসকল আছিল অতি উৎকৃষ্ট মানৰ কলা কৃষ্টি আৰু সংস্কৃতিৰ অধিকাৰী সময়ৰ সোঁতত আৰু সাংস্কৃতিক বিনিময় হৈ চুতীয়া সংস্কৃতি আজি বৃহত্তৰ অসমীয়া সংস্কৃতিৰ মাজতে জীন গৈছে চুতীয়াসকলৰ সৃষ্টিৰ প্ৰতীক আছিল মেকুৰী মেকুৰীক তেওঁলোকে পবিত্ৰ জন্তু জ্ঞান কৰে চুতীয়া ৰজাৰ দিনত মা কামাখ্যা তেজপুৰৰ ভৈৰৱী আৰু শদিয়াৰ দেৱালয়সমূহত শক্তি পূজাৰ পূৰ্ণ পৰিভৰ আছিল চুতীয়া জাতিৰ কোলাবুৰী নৃত্য
জাতিটোৰ পৰম্পৰা প্ৰতিফলিত হয়। বিহু নাম, বিহু নাচ, আই নাম, ভাই নাম, বিশুকনী, উমলাং গীতাদি লোক সংস্কৃতিলৈ চুতীয়া সংস্কৃতিয়ে বিশ্বৰ বৰঙণি আগবঢ়াইছে। বৰ্তমানৰ শদিয়াৰ পৰা আৰম্ভ কৰি সমগ্ৰ লখিমপুৰ জিলাখনকে ধৰি কুলবিল পানী, বিক্ৰম পানী, ব্ৰহ্মপুত্ৰ, দক্ষিণ পাৰ আদি চুতীয়াসকলে নিৰ্মাণ কৰা অসংখ্য কোট দেৱালয় আৰু নগৰৰ ভগ্নাশেষে চুতীয়া ৰাজ্যৰ উন্নত স্থাপত্যকলাৰ নিদৰ্শন দাঙি ধৰে। বুঢ়াবুঢ়ী থান, বলিয়া বাবা থান আৰু তাম্ৰেশ্বৰী মন্দিৰৰ ভগ্নাশেষ ইয়াৰ ভিতৰত অন্যতম। মালিনী থানৰ স্থাপত্যটো দ্বাদশ ত্ৰয়োদশ শতিকাৰ প্ৰভাৱ সুস্পষ্ট, যিহেতু সেই সময়ত এই অঞ্চলত কেৱল চুতীয়া ৰাজশক্তিহে প্ৰবল হৈ আছিল। গতিকে এই ভাস্কৰ্যটো চুতীয়াসকলৰে অৱদান বুলি আমি ক'ব পাৰোঁ। অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত চুতীয়াসকলে অনবদ্য অৱদান আগবঢ়াইছে। নৌযুদ্ধত দেখুৱাবৰ পৰা পাণ্ডেপালিৰ কাৰণে আহোম প্ৰশাসনত নাও গৈছে আৰু নাও খলীয়া খেলত চুতীয়াসকলৰ প্ৰাধান্য আছিল। চুতীয়াসকলৰ মাজত বৰ টোপৰ প্ৰচলন আছিল। চুতীয়া ধেনুক আৰু বৰ ধেনুক তেওঁলোকে সজা বিশেষ ধেনুক চুতীয়াৰ ধেনু বা বৰ ধেনু বোলা হৈছিল। চুতীয়াসকল সামৰিক দিশত পটু হোৱাৰ দৰে কাৰিকৰী দিশতো নিপুণ আছিল। আহোমসকলৰ সৰহভাগ কাৰিকৰী লোক চুতীয়া আছিল। অসমীয়া সমাজৰ বহুতো আচাৰ অনুষ্ঠান, নীতি নিয়ম আৰু ধৰ্ম বিশ্বাস চুতীয়াসকলৰ পৰাই আহিছে বুলি ক'ব পাৰি। অতি প্ৰাচীন কালৰে পৰা চুতীয়াসকলে সোণৰ ব্যৱহাৰ কৰিছিল। আহোম ৰাজ্যত কমাৰ নাছিল। চুতীয়া ৰাজ্যৰ পৰাহে 3000 কমাৰ আনি চুহুংমুং দিহিঙীয়ালৈ যায় ৰাজ্যৰ বিভিন্ন ঠাইত পাতিছিল। এই কমাৰসকলে খেতি বাতি কৰাৰ লগতে দৈনন্দিন জীৱনৰ প্ৰয়োজনীয় বিভিন্ন সামগ্ৰী তৈয়াৰ কৰিছিল। সেইকাৰণে লোকলীয়া খেলত চুতীয়াসকলৰ প্ৰাধান্য আছিল। চুতীয়াসকল নিপুণ খনিকৰ আছিল আৰু সেইবাবে আহোম প্ৰশাসনত খনিকৰী খেলটো ঘাইকৈ চুতীয়াসকলক লৈ গঠন কৰা হৈছিল। শ্ৰীমন্ত শংকৰদেৱৰ আধ্যাত্মিক জীৱনৰ এক অন্যতম অধ্যায় আছিল গাংমৌ থানত কটোৱা সময়ছোৱা। ইয়াতে গুৰুজনাই ভাগৱতৰ মূল ভাষা সংস্কৃতৰ পৰা পোনপ্ৰথমবাৰৰ বাবে আঞ্চলিক ভাষালৈ অনুবাদ কৰিছিল। সেই সময়ত গাংমৌ থানখন চুতীয়া ৰাজ্যৰ অন্তৰ্গত আছিল। বুৰঞ্জীত ইয়াৰ উল্লেখ এনেদৰে পোৱা যায়। চুতীয়া ৰজাৰ লগত আহোম ৰাজ্যৰ ক্ৰমে 1513, 1520 আৰু 1522 খ্ৰীষ্টাব্দত ৰণ হৈছিল। ইয়াৰে দুখন ৰণ হোৱাৰ সময়ত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা গাংমৌত আছিল। গাংমৌ আছিল চুতীয়া ৰাজ্যৰ অন্তৰ্গত। অসমীয়া ভাষা, সাহিত্য, গীত, পদ, আখ্যান, উপাখ্যান, ধৰ্মানুশীলন, আচাৰ অনুষ্ঠান, পূজা পাৰ্বণ, খেল ধেমালি, স্থাপত্য, ভাস্কৰ্য, খাদ্য তথা সামাজিক জীৱন যাত্ৰাত চুতীয়াসকলৰ অৱদান অপৰিসীম। বুৰঞ্জীবিদ বেণুধৰ শৰ্মাই লিখি থৈ গৈছে, অসমীয়া চুতীয়া ল'ৰাৰ ধেনুকাৰ মাৰিবলৈ যেনে আগ্ৰহ, পেঁপা মুৰুলি সুতুলি গগনা বজাই গীত মাত গাই নাচিব বাগিবলৈ যেনেকৈ সিহঁতক কোনেও শিকাব নালাগে, ভাওনা সবাহে পদ দিয়াত চুতীয়া মানুহৰ কণ্ঠস্বৰ সুললিত আৰু মিঠা। গৰিমাৰে মহিমামণ্ডিত এই মহান চুতীয়া জাতিৰ স্বাভিমান ৰক্ষাৰ বাবে আত্ম বলিদান দি বীৰাংগনা সতী সাধনীয়ে অসমৰ ইতিহাসত চিৰকাললৈ নিজৰ নাম স্বৰ্ণলিপিৰে লিখি থৈ গ'ল। নিজৰ অমৰ ত্যাগেৰে সতী সাধনীয়ে দেখুৱাই থৈ গৈছে যে অসমীয়া নাৰী কোনো ক্ষেত্ৰতে পিছপৰা নহয়। ইতিহাসৰ পাত লুটিয়াই চালেই ইয়াৰ প্ৰমাণ পোৱা যায়। পদে পদে অসমীয়া জাতিৰ ইতিহাসৰ সৈতে নাৰীৰ বীৰত্ব
আৰু ত্যাগৰ অধ্যায় জড়িত হৈ আছে। অসমীয়া নারীয়ে পুরুষের সমানে রাজকার্য চলাইছিল, রণাঙ্গনলৈ গৈছিল, সমাজ গঠনত বিশিষ্ট ভূমিকা গ্রহণ করেছিল। বর রজা ফুলেশ্বরী কুঁৱৰী ৰাজপাটত উঠিছিল, সতী রাধিকা মূলা গাভৰুৰ দৰে বীৰাঙ্গনাই স্বদেশ প্রেম আৰু ত্যাগেৰে অসমীয়া জাতিৰ ভেটি শক্তিশালী কৰি তুলিছিল। অসমীয়া লোককথাত দেশভক্তিৰ অনন্য নিদৰ্শনেৰে সদা উজ্বলি থকা আন এক মহিয়সী নারী চৰিত্ৰ হৈছে সতী জয়মতী। দূৰদৃষ্টি সম্পন্ন আৰু ৰাজনৈতিকভাৱে সচেতন জয়মতীয়ে মৰ্যাদাৰ যুঁজত প্ৰাণ আহুতি দি দেখুৱাই গ'ল অসমীয়া নারীৰ সাহস আৰু ত্যাগৰ চূড়ান্ত নিদৰ্শন। আজীবন শিক্ষাবতী বিদুষী নারী ইন্দিরা মিরি আইদেউ সন্দিকৈৰ দৰে মহিষীসকলে বর্ণময় জীৱন পৰিক্ৰমাৰে আমাৰ সকলোৰে বাবে সাহস আৰু প্ৰেৰণাৰ উৎসত পৰিণত হৈছে। স্বাধীনতা আন্দোলনৰ সময়ত অসমত পুৰুষৰ দৰে নারীসকলো ঘৰৰ চাৰিওবেৰৰ পৰা ওলাই আহি দেশ বচাবলৈ স্বাধীনতা যুঁজত নামি পৰিছিল। দেশপ্ৰেমৰ উজ্জ্বল নদীৰ সৃষ্টি কৰা কনকলতা বৰুৱা, ভোগেশ্বৰী ফুকননি, তিলেশ্বৰী বৰুৱা আদি সাহসী নারী আজিও আমাৰ বাবে প্ৰেৰণাৰ উৎস। সমাজৰ বিভিন্ন ক্ষেত্ৰত আত্মনিয়োগ কৰি চন্দ্ৰপ্ৰভা শইকীয়ানী, নলিনী বালা দেৱী, নিৰ্মল প্ৰভা বৰদলৈ, মামণি ৰয়চম গোস্বামী আদিৰ উপৰিও সমাজৰ কুসংস্কাৰৰ বিৰুদ্ধে ঢাল হৈ থিয় দিয়া বিৰুবালা ৰাভা, ধৰ্মগ্ৰন্থৰ পৰা পদ আদিৰ চানেকীয়ে তাঁত কাপোৰত বৈ ওলোৱা অসমৰ সাংস্কৃতিক অনন্য মাত্ৰা প্ৰদান কৰা হেমপ্ৰভা চুতীয়াৰ দৰে নাৰীসকল সদায় আমাক আদৰ্শ দেখুৱাই আহিছে। আমাৰ সমাজত যুগে যুগে পুষ্প অৰ্ঘত পূজিত হৈ থাকিব অসমীয়া সমাজৰ এই মাতৃসকল। সৰু পথাৰৰ পৰাই অসমৰ ক্ৰীড়া জগতত উজ্জ্বল ৰত্ন হিচাপে পৰিচয় পোৱা লভলীনা বৰগোহাঁই, নয়নমণি শইকীয়া আদিয়েও আমাৰ সমগ্ৰ জাতিটোৰ বাবে এক প্ৰেৰণাৰ প্ৰতীক হৈ পৰিছে। সতী সাধনীৰ আজি এই 500তম স্মৃতি জয়ন্তীৰ দিনা মই তেখেতৰ পুণ্য স্মৃতিলৈ পুনৰ এবাৰ মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। শ্ৰদ্ধাৰ ৰাইজ, মই বিশ্বাস কৰোঁ যে সতী সাধনীয়ে যি ধৰণে জাতিটোৰ মান ৰাখিবলৈ নিজৰ সমস্ত ত্যাগ কৰিছিল, আজিও প্ৰতিযোগিতামূলক বিশ্বত শিক্ষা সংস্কৃতি পুনৰবাৰ সকলোকে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ঘোষণা কৰিছোঁ আজি মুকলি সভা ইমানতে অন্ত পৰিছে। পুনৰবাৰ এটি জোৰদাৰ হাত চাপৰি আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ। আপোনাৰ উপস্থিতিয়ে আজি গোটেই অনুষ্ঠানটি এটি সাফল্যমণ্ডিত কৰি তুলিছে, লগতে প্ৰতিগৰাকী ব্যক্তিলৈ